এই মুহূৰ্তত গান গোৱাৰ কণ্ঠ একেবাৰেই নাই, মনো নাই। তথাপি জুবিন দাক সুঁৱৰি মোৰ একেবাৰে এটা প্ৰিয় গীত গাবলৈ লৈছোঁ। কিন্তু মই অকলে নাগাওঁ, মই বিচাৰিম প্ৰত্যেকজনেই যাতে এই গীতটো সোঁৱৰাই, প্ৰত্যেকজনেই যাতে গায় জুবিন দাৰ ঘৰত। আকাশত দেখো শাৰদী জোনা নামিছে অলকানন্দা পাহৰা গীতৰ সুৰে আজি পাহৰা গীতৰ সুৰে আহি জগালেহি যৌৱন কিয় বাৰু প্ৰীতি সুবাসে ধুৱাই দিলেহি মোৰে দেশবাসী ৰাইজে আমি জন্মদিনটোত মৃত্যুদিনটো স্মৰণ কৰিব পাৰোঁ, তাৰ বাবে আপোনালোকৰ পৰামৰ্শ সহযোগিতা আন্তৰিকতাৰে আমি কামনা কৰিছোঁ। জয় হিচাপে জুবিন দা অমৰ হয়, জুবিন দা অমৰ হয়, জুবিন দা অমৰ হয়। ধন্যবাদ। আমি এইখন পোষ্টাৰ আজিয়ে সংলগ্ন কৰিম আমাৰ নগৰৰ টাউনত এটুকুৰা মাটি আমি ইতিমধ্যে আমি নিৰ্বাচন কৰিছোঁ, চৰকাৰৰ লগতো আলোচনা হৈ আছে। সকলোৱে আশীৰ্বাদ কৰক, প্ৰাৰ্থনা কৰক যাতে আমি সপোনক এটা ৰূপ দিব পাৰোঁ। শান্তনা, আমি সকলোৱে গৈ আমি যিটো স্থান আমি নিৰ্দিষ্ট কৰিছে আমাৰ ৰাইজে সকলোৱে মিলি আমি সকলোৱে গৈ সেই স্থানত এই ফলকখন আঁৰিম আৰু আপোনালোকৰ সহযোগিতা বিচাৰিছোঁ।
নোৱাৰে প্ৰতিজনে মানুহৰ অন্তৰত তেওঁ সমাধিৰ স্থলী বনাই থৈ গৈছে কোনে কমি জুবিন গাৰ্গৰ মৃত্যু হৈছে যি মৰি অমৰ কোনো সীমা নাই কোনো শেষ নাই